Hello friends, মই সাধনা আপোনালোকক স্বাগতম জনালো মোৰ চেনেল Assamese blog with Sadhana আৰু এই চেনেলৰ জৰিয়তে আপোনালোকৰ মাজলৈ লৈ আনিবলৈ চেষ্টা কৰো ব্লগ আৰু ভিডিও দুইটাই আজি পিছে এটা মই ভিডিও লৈ আহিছো যেহেতু কি বৃহস্পতিবাৰে আপোনালোকক মই এটা বিউটি ৰিলেটেড ভিডিও দিম বুলি প্ৰতিশ্ৰুতি দিছিলো সেই প্ৰতিশ্ৰুতি অনুযায়ী মই বিউটি ৰিলেটেড ভিডিও আনিবলৈ চেষ্টা কৰিছো মাজতে এটা বৃহস্পতিবাৰ গল মই আনিব নোৱাৰিলো কাৰণ কিবা কামৰ কাৰণে গতিকে আজি আহিছো এটা বিউটি ৰিলেটেড ভিডিও লৈ আৰু মোৰো দৰকাৰ হৈছিল এই বস্তু মানে কি এটা ফেস পাউডাৰ মই যেটো মই ব্যৱহাৰ কৰো সদায় আৰু ভাবিছো হেতু যেটো কি মোৰ দৰকাৰ হৈ গৈছে আপোনালোকৰ লগতো শেয়াৰ কৰো আৰু মোৰো বনোৱা হৈ গল গতিকে আহকচোন ভিডিওটোৰ মাজলৈ প্ৰথমতে মই লম বেসন স্কিনৰ কাৰণে কিমান বেছি ভাল এটো সকলোৱে জানে আৰু মই আগতেও কৈ আহিছো বেসনৰ বিষয়ে কৈ শেষ কৰিব নোৱাৰি প্ৰথমতে মই লৈছো এয়া এটা জাৰ একদম ধুনিয়াকৈ ধুই ধাই লৈছো আৰু ইয়া লৈছো বেসন চামুচখন চাগে নিশ্চয় সকলোৱে চিনি পাইছে হয় মই এই চামুচখন এনেকুৱা বহুত কেইখন হৈ গৈছে কাৰণে মই কিবা কামত ব্যৱহাৰ কৰি লও ইউজেবল হয় পেলাবলগীয়া নহয় তেনেকুৱা গতিকে চামুচ মই হেয়া লৈছো বেসন চামুচ ঠিক আছে চামুচ বেসন তাৰ পিছত মই লম চাউলৰ গুড়ি মই ধুনিয়াকৈ চাউলৰ গুড়ি চাউল তিয়াই পেলাই মিক্সিত গুড়ি কৰি লৈছিলো ইয়া চাউলৰ গুড়িও লৈছো সমানে ইয়া চাউলৰ গুড়ি এচামুচে লৈছো চাউলৰ গুড়ি তাৰ পিছত হালধি পাউডাৰ লম মই এই চামুচখনৰে এচামুচ হালধি পাউডাৰ লৈছো আপোনালোকে চাহ খোৱা চামুচৰে আধা চামুচ লৈ লব এই চামুচখনৰে আধা চামুচ লৈছো আৰু মই কিন্তু এইটো হালধি পাউডাৰটো মোৰ খৰুৱা হালধি হয় যেটো আমি কেঁচা হালধি যেটো হয় কেঁচা হালধি শুকাই কেনে গুড়ি যেটো কৰে সেইটো গুড়িটো বজাৰৰ কিনা হালধিটো নহয় কাৰণ কিনা হালধিটোত কি থাকে কি নাই সেইটো আমি ক'বতে নোৱাৰো ইয়া আৰু লাষ্ট মই লম ইয়া গাখীৰ পাউডাৰ গাখীৰ বহুত বেছি পৰিমাণে ল্যাকটিক এসিড থাকে আপোনালোকে সকলোৱে জানে আৰু ই আমাৰ স্কিনখন ধুনিয়া বগা কৰে বগা মানে কি আৰু গ্লো আনে বগা আৰু স্কিন জন্মগতভাৱে যেটো স্কিন থাকে সেই সকলোৱে ধুনিয়াই গোটেইখিনি মিক্স কৰি লৈছো মিক্স কৰি লৈ তা মিলাই লম গোটেইখিনি মিলাই লৈছো ধুনিয়াকৈ মিলি গৈছে গোটেইখিনি দেখিছে আপোনালোকে ধুনিয়াকৈ মিলি গৈছে তাৰ পিছত এটো মই সদায় ৰাতিপুৱা আৰু ৰাতি হোৱাৰ আগতে আৰু ৰাতিপুৱা শুই উঠি মই ব্যৱহাৰ কৰো আৰু কেতিয়াবা দুপৰীয়াও ব্যৱহাৰ কৰো যদি দৰকাৰ হয় যিসকলৰ বহুত বেছি অইলি স্কিন তেওঁলোকে গাখীৰটো ইউজ নকৰিব গাখীৰটোৰ হলনি তেওঁলোকে মুলতানী মাটি ব্যৱহাৰ কৰিব আৰু মুলতানী মাটি আমাৰ স্কিনখন ধুনিয়াকৈ ড্ৰাই মানে স্কিনখনৰ অইলটো এবজৰ্ব কৰিব মুলতানী মাটি তেওঁলোকে মুলতানী মাটি এড কৰিব আৰু যিসকলৰ অইল স্কিনখন বেছি ড্ৰাই হয় তেওঁলোকে এই গাখীৰটো ইউজ কৰিব বা নৰমাল স্কিন হলেও গাখীৰটো ইউজ কৰিব পাৰে কাৰণ নৰমাল স্কিন এই যেহেতু কি এইটো পাউডাৰ গাখীৰ হয় ই বেছি অইলি নকৰে কিন্তু অইলি স্কিনৰ ক্ষেত্ৰত গাখীৰটো ইউজ নকৰিব
আৰু যিসকলৰ নৰ্মেল স্কিন হয় তেওঁলোকে লগাব পাৰে, ড্ৰাই স্কিনটো লগাব পাৰে। আৰু ইয়াৰ লগত যেতিয়া আমি পেকটো লগাই লওঁ তেতিয়া অকণমান নেমু ব্যৱহাৰ কৰি ল'ব পাৰে, নেমু লৈ ল'ব পাৰে। নেমু লৈ কিনে অকণমান হাততে ল'লে, মুখত লগাওঁতেতো আৰু বেছি নালাগে, হাততে লৈ ল'লে তাৰ লগত অকণমান নেমু আটি ল'ব, লৈ কিনে তেনেকৈ মুখত লগাই কিনে ধুই দিব। আমি ফেচ ৱাছ কৰাৰ সলনি যদি আমি এই পেকটো ডেইলি ব্যৱহাৰ কৰোঁ, আমাৰ স্কিনত বহুত বেছি মানে বহুত ধুনীয়াকৈ স্কিনখন আমাৰ ক্লিনো হ'ব। আৰু স্কিনৰ একো মানে কিবা কিবি প্ৰব্লেম থাকিলে, একনি প্ৰব্লেম বা কলা দাগ তেনেকুৱা, বা স্কিনখন যদি অনুজ্জ্বল হয়, তেনেকুৱা সমস্যাবোৰ আমাৰ আঁতৰি যাব আৰু স্কিনখন ধুনীয়া এটা গ্লো আনিব, চাইন আনিব। আপোনালোকে ব্যৱহাৰ কৰি চাব, নিশ্চয় মই ভাবোঁ সুফল পাব। কাৰণ মোৰ আগতে স্কিনখন বহুত বেছি বেয়া আছিলে, অনুজ্জ্বল আছিলে, ৰুক্ষ আছিলে, একদম একেবাৰে বেয়া আছিলে। এতিয়া 50% আহিছে। এতিয়াও নকওঁ যে মই 100% হৈছোঁ, কাৰণ ঘৰুৱা সামগ্ৰীবোৰ ব্যৱহাৰ কৰিলে আপুনি এদিনতে বা দুদিনতে একো ফল নাপায়। আপুনি ব্যৱহাৰ কৰি যাব লাগিব, তেতিয়াহে মানে লাহে লাহে আপোনাৰ এইটো দেখিবলৈ পাব। একেদিনতে বা দুদিনতে কোনো ধৰণৰ মেজিক নহয়, কাৰণ ইয়াতে কোনো কেমিকেল নাথাকে। সেয়েহে ইউজ কৰি থাকিব লাগে, কাৰণ এইখিনি বস্তুত আপোনালোকে কোনো ছাইড ইফেক্টো নাপায়। আৰু লাহে লাহে আপোনালোকৰ স্কিনখন নিজেই দেখিব কিমানখিনি মানে সেয়া হৈছে, কিমানখিনি উজ্জ্বল হৈছে, কিমানখিনি সেয়া হৈছে, আপোনালোকে নিজেই গম পাব। আপোনালোকে ব্যৱহাৰ কৰি চাব। গতিকে আজি আৰু বেছি দীঘলীয়া নকৰোঁ ভিডিঅ'টো, আজিলৈ ইমানতে এৰিলোঁ। পিছত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে, বাই বাই।